শাৰী শাৰী পাম গছে আদৰিছে, এটিকলি দুটিপাতে দিছে চাহ শ্ৰমিকৰ জীৱন। এই নৈসৰ্গিক দৃশ্যই দৃষ্টি আকৰ্ষণ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰো। এই দৃশ্য শিৱসাগৰ জিলাৰ আমগুৰি বৰবাম চাহ বাগিচাৰ। শ্ৰমিকৰ ব্যস্তময় জীৱন, কলঘৰলৈ ট্ৰেক্টৰেৰে কঢ়িয়াই নিয়া কেঁচাপাত, কৰ্ম ব্যস্তময় জীৱনৰ মাজতেই শাৰী শাৰী পাম গছৰ মাজেৰে মূল পথেৰে অহা যোৱা কৰিছে শ্ৰমিক। এই দৃশ্য চাবলৈ 61 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পথাচাৰীও কেতিয়াবা খন্তেক থমকি ৰৈছে, উঠিছে চেলফি। অলপ সময়ৰ কাৰণে হলেও আমাৰ এই বাগানখনৰ ওচৰত ৰখি পিনে এটা মানে এই সৌন্দৰ্যটো উপভোগ কৰে আৰু এটা চেলফি নিশ্চয় লৈ যায়। 10,000 শ্ৰমিকৰ বসতিপূৰ্ণ এই বাগিচাখন কেৱল বাহ্যিক সৌন্দৰ্যৰেই পৰিপূৰ্ণ নহয়, ৰাজ্যৰ চাহবাগানসমূহৰ ভিতৰতেই সৰ্ববৃহৎ গ্ৰন্থগাৰ আছে এই বৰবাম চাহ বাগিচাত। যে মনোরম দৃশ্য, এইখন বৰবাম চাহ বাগিচা। চাহ বাগিচাত মানুহখিনিৰ যেনেধৰণে কষ্ট হয় তাতোতকৈ এই দেশলৈ আহিলে গোটেই মানুহখিনিৰ যেন মানে আনন্দই মন মহি পৰে, ঠিক তেনেকুৱা এটা দৃশ্য আমাৰ এই বৰবাম চাহ বাগিচাৰ এইখিনিত দেখা পায় ৰাইজে। গতিকে আমগুৰিৰ পৰা যেতিয়া জনসাধাৰণবিলাকে এই পথেদি যাবলৈ ধৰে, এপাক বৰবাম চাহ বাগিচাত সোমাই নাযাওঁকে থাকিব নোৱাৰে। কাৰণ ইয়াত ইমান সুন্দৰকৈ বৰবাম চাহ বাগিচাৰ কৰ্তৃপক্ষই, ইয়াৰ শ্ৰমিকসকলে ইমান সৌন্দৰ্যকৈ ৰখাৰ যি পৰিকল্পনা গ্ৰহণ কৰিছে, আমি খুব সুখী হওঁ এই ঠাইৰ লোক হিচাপে। বাগিচাৰ সৌন্দৰ্য সামাজিক মাধ্যমৰ জৰিয়তে দেখি ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো সামাজিক মাধ্যমৰ জৰিয়তে দিলে মন্তব্য। প্ৰথমেতো মই আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিম যে তেখেতে আমাৰ বৰবাম বাগিচাৰ সৌন্দৰ্যক শলাগিছে। তেখেতৰ এই বাৰ্তাই হয়তো বৰবাম বাগানক আৰু মানে ফেমাছ কৰি তুলিব। আৰু আমি বাগান কৰ্তৃপক্ষৰ সুশাসনৰ লগতে পৰিচৰ্যাৰ বাবেই এই পৰিৱেশ বাগানখনৰ। অন্য ঠাইৰ এই বাগানখনো পৰ্যটন কেন্দ্ৰ হিচাপে গঢ়ি তুলিবলৈ অসম চৰকাৰক তেওঁলোকে জনাইছে আহ্বান। বাগানৰ শ্ৰমিকে নতুন বছৰৰ প্ৰাক্ষণত পৰ্যটকক আমন্ত্ৰণ জনাইছে বাগানৰ সৌন্দৰ্য উপভোগ কৰিবলৈ। মুঠৰ ওপৰত যেনিয়েই চোৱা যায় তেনিয়েই এক সুন্দৰ দৃশ্য। বৰবাম চাহ বাগিচাত জিলিকি উঠে অসমৰ চাহ সংস্কৃতিৰ এক বৰ্ণিল সমাহাৰ। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।